ইয়াতে how about if I share the knowledge because মই যিমানখিনি ট্ৰেভেল কৰোঁ মই বাহিৰত থাকি আহিছোঁ শিকি আহিছোঁ মোৰ সেইখিনি বস্তু ইম্পৰ্টেণ্ট আছিলে যে মই দিওঁ তাতে most interesting part is আমি স্কুল খুলিলোঁ দিছ ইজ কে স্কুল অফ ডিজাইন য'ত আমি ইণ্টেৰিয়ৰ ডিজাইনিং পঢ়াওঁ মোক ইমান বস্তু শিকালে যে দূৰৰ ফেমিলি প্ৰেজেণ্টলি পেম্পাৰ্ড ছোৱালী হৈ ঘৰৰ দূৰত থাকি পেলাই পঢ়ি পেলাইও এচিভ কৰি ক্লাছেছো কৰি নিজক মেণ্টেল হেল্থ এটা মেইনটেইন কৰি কেনেকৈ আগবাঢ়ি যাব লাগে নিজক যেতিয়া মই দেখোঁ কাভাৰ পেজত লাইক ইট ৱাজ এন ৱাণ্ডাৰফুল feeling মই actually খাতিৰ নকৰোঁ মানুহক যেতিয়ালৈকে সেই মানুহখিনিয়ে মোৰ লাইফত পজিটিভ ইম্পেক্ট দিয়া নাই this is very much not only important for yourself it is important for what business you will do tomorrow in your job in your family in your friends in your life as well কোভিডৰ সময়ত চব বস্তু ৰখি গৈছিলে মানুহৰ জব নাছিলে মানুহৰ জব হাতৰ পৰা গুচি গৈছিলে মানুহৰ এটা মেণ্টেল হেল্থ ব্ৰেকডাউন হৈ গৈছিলে আৰু কিমানখিনি ইছ্যু বাট ইয়াৰ ভিতৰত ইণ্টেৰিয়ৰ ডিজাইনাৰ্ছবোৰৰ জব ৰখা নাছিলে ইণ্টেৰিয়ৰ ডিজাইনাৰ্ছবোৰে কাম কৰি আছিলে and so does I want to take you to a journey hi everyone I'm Karishma Kakoti from Katha design আৰু মই এখন স্কুল ৰান কৰোঁ Katha School of Design এই জাৰ্নিটো ষ্টাৰ্ট ক'ৰ পৰা হ'ল এইটো ষ্টাৰ্ট হ'ল ইন 2010 মই ক্লাছ 12 পঢ়ি থাকোঁতে ভাবি আছিলোঁ যে মই ডক্টৰ হ'ব বিচাৰিছিলোঁ কিন্তু সামহাও সেইটো টাইমত আপোনাৰ মানে মানুহে ইণ্টেৰিয়ৰ ডিজাইনিং বুলি গমেই পোৱা নাছিলে আৰ্কিটেক্ট বুলি গম পাইছিলে চিভিল ইঞ্জিনিয়াৰ্ছ বুলি গম পাইছিলে হোৱাট ইজ ইণ্টেৰিয়ৰ ডিজাইন তেতিয়া সেই ষ্টুডিঅ'ৰ কেফেত গৈ পেলাই মই গুগল চাৰ্চ কৰি পেলাই ওলাইছিলোঁ ইণ্টেৰিয়ৰ ডিজাইনিং কি হয় তাৰপিছত মোৰ এডমিশ্যন হ'ল ইন এমিটি ইউনিভাৰ্চিটি ইন নয়ডা বিকজ মই তাৰ বাহিৰেও বহুতখিনি চিম্বায়চিছ পুনে আৰু XYZ বহুতখিনিত এপ্লাই কৰিছিলোঁ ইন টাৰ্মছ অফ প্ৰডাক্ট ডিজাইনিং আৰ্কিটেকচাৰ বাট কয় নহয় ডেষ্টিনিত কিবা এটা লিখা থাকে চ' ডাজ ইণ্টেৰিয়ৰ ডিজাইনিং মোৰ কাৰণে লিখা আছিলে আই গট এডমিশ্যন মোৰ জাৰ্নিটো ষ্টাৰ্ট হ'ল 2010 পৰা 2013লৈকে 3 years আই হেভ ডান এ ডিগ্ৰী তাৰপিছত মই মোৰ প্লাছ পইণ্টটো হ'ল যে মই ওলাওঁতে আই ৱাজ এ গ'ল্ড মেডেলিষ্ট হোল্ডাৰ সেইটো কাৰণে মোৰ জব অলৰেডি হৈ গৈছিলে মই এজন ভাল এক্সপিৰিয়েঞ্চ আৰ্কিটেক্টৰ লগত জব কৰিলোঁ আৰু সেইটোৱে মোক এটা বহুত ডাঙৰ স্ক'প দিলে টু গেট এলং উইথ দি টপ নচ বিজনেছ পিপল কাম কেনেকৈ কৰে প্ৰফেশ্যনেলিজম কি হয় আৰু কাম বুলিয়ে নহয় নিজৰ টেলেণ্টটোক কেনেকৈ ওলাই পেলাই মানুহ এজনক জনাব পাৰি ছ'চিয়েল মিডিয়া ৱে অফ টকিং পাৰ্চনেলিটি ডেভেলপমেণ্ট এণ্ড XYZ চ' ইণ্টেৰিয়ৰ ডিজাইনিঙে অকল জাষ্ট ইণ্টেৰিয়ৰ ডিজাইনিং কৰাবলৈ নিশিকালে মোক এজ এন ইণ্ডিভিজুৱেল গ্ৰ'থ দিলে জব কৰি থাকোঁতে 3 মাহত আই ৰিয়েলাইজড ডেট মোৰ নিজৰ টেলেণ্ট কি আছিলে চ' ডেট টেলেণ্ট ৱাজ ডেট মই বহুত মানুহক কনভিন্স কৰিব জানো মোৰ অফক'ৰ্ছ টেলেণ্ট আছিলে যে মই ভালকৈ ডিজাইন কৰিব জানো মোৰ ব্ৰেইনটো মই এটা ছফ্টৱেৰ ইনষ্টল কৰি পেলাই দেখাব পাৰিছিলোঁ ক্লাইণ্টক ত' ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট এণ্ড ডাজ মোৰ সেই কামখিনি অ'ভাৰ দ্য ইণ্টাৰনেটত দেখি বহুতখিনি মানুহে যিখিনি অসমত তেতিয়ালৈকে ইণ্টেৰিয়ৰ ডিজাইনিং আহাই নাছিলে বা মানুহে গম ভাবিছিলে যে অকল কালাৰ কৰিলেই ইণ্টেৰিয়ৰ ডিজাইনিং গোটেই বেচিক্সখিনি এটা ঘৰৰ কনষ্ট্ৰাকশ্যন স্লেব ৱৰ্কৰ পৰা যে লাষ্টলৈকে এখন পৰ্দা কুশ্যন দিয়ালৈকে ইণ্টেৰিয়ৰ ডিজাইনিং হয় মানুহে গমেই পোৱা নাছিলে আৰু তেতিয়া মোৰ আহিলে ক্লাইণ্ট কল বাট সামহাও মোৰ তেতিয়া যাব লগা আছিলে জাৰ্মানী চ' এজ এ মাষ্টাৰ প্ৰগ্ৰেমত মই গুচি গ'লোঁ জাৰ্মানী আৰু বাহিৰত থকাৰ পিছতো মোৰ গোটেই কাম আছিল অনলাইন ইয়াতে আছে গোটেই মেজিকটো বিকজ আপুনি নাথাকিলেও ইণ্টেৰিয়ৰ ডিজাইনিং জানিলে বা ইণ্টেৰিয়ৰ ডিজাইনাৰ হ'লেও আপুনি অনলাইন কাম কৰিব পাৰে মই যেতিয়া জাৰ্মানীত আছিলোঁ মই এটা বস্তু গম পাইছিলোঁ যে আমাৰ অসমৰ মানুহখিনি বা ইণ্ডিয়াৰ মানুহখিনি মাছ মোৰ ক্ৰিয়েটিভ হয় বহুতখিনি এটা অৰিজিনেলিটি আছে ষ্টৰি আছে বাট বহুত মানুহে গম নাপায় সেইকাৰণে আই অলৱেজ ৱান্টেড টু কাম বেক মই ঘূৰি আহি পেলাই নিজৰ অসমত নিজে ডিজাইনিং বস্তুটো এটা স্প্ৰেড আউট কৰিব বিচাৰিছিলোঁ যিহেতু মই যেতিয়া বিচাৰিছিলোঁ শিকিবলৈ তেতিয়া কোনো নাছিলে মোক গাইড কৰিবলৈ বা কোনো মানুহে নাছিলে যোনে মোক কয় যে এইটো পঢ়া গৈ পেলাই সেইকাৰণে মই 2015ত ঘূৰি আহি পেলাই 2016ত মই কোম্পানী ফৰ্ম কৰিলোঁ ইন বেংগলোৰ তাতে মোৰ যিখিনি কাম ক্লাইণ্টে দেখি আছিলে গুৱাহাটীৰ পৰা অসমৰ পৰা সিহঁতে মোক কানেক্ট কৰিলে চ' মোৰ ফাৰ্ষ্ট প্ৰজেক্টটো ষ্টাৰ্ট হ'ল খাৰগুলি ইন গুৱাহাটী ওৱান অফ দ্য মষ্ট ক্ৰিয়েটিভ ক্লাইণ্ট বিকজ এজ এ ডিজাইনাৰ মই মানুহৰ লাইফষ্টাইল ডিজাইন কৰোঁ তাতে মোক ক্লাইণ্টজন মোৰ কাৰণে অকল ক্লাইণ্ট নহয় মই সিহঁতৰ লাইফষ্টাইলত থাকি পেলাই মই ডিজাইন কৰিব লগা হয় চ' ডেট ৱাজ ওৱান অফ দ্য ছাষ্টেইনেবল প্ৰজেক্ট বিকজ এজ এ ছাষ্টেইনেবল ডিজাইনাৰ মাই চেল্ফ মই সেইটো বস্তুত এটা ফ'কাছ কৰিছিলোঁ জাৰ্মানীত থাকোঁতে চ' মই সেই কামটো কৰিলোঁ বিকজ ইটছ ইক' ফ্ৰেণ্ডলি দ্য ফিউচাৰ ইজ ছাষ্টেইনেবল ইন ইণ্টেৰিয়ৰ ডিজাইন কামখিনি হৈ থাকোঁতে 2021ত আহিল ক'ভিড সেই ক'ভিডৰ সময়ত মোৰ একো ফিলে নহ'ল মানুহৰ ইমান উৎপাতাং দেখিলোঁ গোটেই নিউজ চেনেলছৰ পৰা লৈ মানুহৰ পেনিকৰ পৰা লৈ দ্য হোল চিটুৱেশ্যন ৱাজ আপছাইড ডাউন কিন্তু মোৰ কাৰণে মোৰ সেনেকুৱা ছেইম হেক্টিক স্কেডিউলটো থাকিলে ন' ডাউট মই গ'লোঁ অফিচলৈ আহিলোঁ কাম কৰিলোঁ
নো ডাউট ক্লায়েণ্টৰ লগত ক্লায়েণ্ট অহা যোৱা নাছিলে যিহেতু ইট ৱাজ নট ৰিয়েলি প্ৰেক্টিকেল কিন্তু অ'ভাৰ দ্য কল অ'ভাৰ জুম কল মোৰ ডিজাইনাৰ কাম কৰি থাকিলে মই কাকো জবৰ পৰা ওলাব লগা নহ'ল আৰু মোৰ নিজৰ পইচাও আহি আছিলে হাউ ইজ ডেট পচিবল ৰাইট দ্যাটছ দ্য বিগেষ্ট কুৱেশ্যন বিকজ ইণ্টেৰিয়ৰ ডিজাইনিঙত দেৰ ৱাজ নাথিং টু ষ্টপ মই ডিজাইন ছফ্টৱেৰত কৰিব লাগে মই ক্লায়েণ্টৰ লগত কথা পাতিব লাগে উই ৱেৰ অল প্লেণ্ড চ' দ্য ফৰ কামিং 2 years 3 yearsৰ পিছত যোনে মানুহে ঘৰ বনাব মই সিহঁতৰ ডিজাইন কৰি আছিলোঁ ইট ইজ ওৱান অফ দ্য মষ্ট স্মাৰ্টেষ্ট প্ৰফেশ্যন টু বি ভেৰি অনেষ্ট ইণ্টেৰিয়ৰ ডিজাইনিং জাৰ্ণিটো বহুত বেছি ধুনীয়া গ'ল মই বহুতখিনি এৱাৰ্ডছ পালোঁ মোৰ ৰেকগনিশ্যনছ হ'ল ডেট কিপ মি বুষ্টেড মই ভাবিলোঁ অকল সেইটোৱে কাম মই নকৰোঁ ইয়াতে হাউ এবাউট ইফ আই শ্বেয়াৰ দ্য নলেজ বিকজ মই যিমানখিনি ট্ৰেভেল কৰোঁ মই বাহিৰত থাকি আহিছোঁ শিকি আহিছোঁ মোৰ সেইখিনি বস্তু ইম্পৰ্টেণ্ট আছিলে যে মই দিওঁ তাতে মষ্ট ইণ্টাৰেষ্টিং পাৰ্ট ইজ আমি স্কুল খুলিলোঁ দিছ ইজ কে স্কুল অফ ডিজাইন য'ত আমি ইণ্টেৰিয়ৰ ডিজাইনিং পঢ়াওঁ বিকজ ক'ভিডৰ সময়ত মই বহি থাকোঁতে ঘৰত কেতিয়াবা লাইভ আহোঁ মানুহে জানিব বিচাৰে ইমান মানুহ কানেক্ট হ'ল গোটেই ক্ৰাউড বাঢ়িলে ওৱান ফাইন ডে চাম্বডি ট'ল্ড মি আপুনি মেম কৰ্চ নোখোলে কেলে তেনেকৈ মই 50টা চনৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ অনলাইন উইকত কেতিয়াবা লওঁ সেইটো গৈ পেলাই এতিয়া উই আৰ ৰানিং ফৰ 18 to 19th বেটচ ইন আৱাৰ স্কুল ক'ভিডে অকল মোক ডিজাইনিংটোৱে নাৰাখিলে মোক স্কুল খোলালে এণ্ড ওৱান এডিশ্যন এগেইন মোৰ পইণ্ট যিহেতু মই কৈছিলোঁ অসমীয়া মানুহ হিচাপে মই অসমৰ নিজৰ নেটিভ হৈ পেলাই আমাৰ কালচাৰ হেজ ছাচ অ ডাইভাৰ্চিফাইড ৱে তাতে সেই বস্তুখিনি মই এজ এ ডিজাইনাৰ প্ৰডাক্টত কেনেকৈ দেখাব পাৰোঁ আই মেনুফেকচাৰ্ড এ চেয়াৰ উইচ ৱাজ এ মুগা চেয়াৰ চ' আমাৰ মুগা এৰী কটন আমি পিন্ধা কাপোৰ যিখিনি মেখেলা চাদৰ আমি কওঁ একজেক্টলি ছেইম মটিভতে উই ট্ৰাইড ৱৰ্কিং অন ফাৰ্নিচাৰ চ' সেই ফাৰ্নিচাৰ ব্ৰেণ্ডটো আমি নাম দিলোঁ কা বিস্পোক আৰু সেইখিনি এতিয়া ইণ্টাৰনেশ্যনেল গৈ আছে বিকজ আমাৰ ইয়াৰ শিপিনীসকলে উইমেন এম্পাৱাৰমেণ্ট হৈ আছে শিপিনীসকলে নিজৰ এখন ফেমিলি চলাব পাৰিছে মোক হেল্প কৰিছে ডিজাইনিঙত এণ্ড দেয়াৰ ৱৰ্কমেনশ্বিপ ক্ৰাফ্টমেনশ্বিপটো গৈ আছে ফৰেইন কাণ্ট্ৰিজত য'ত মানুহে সেইখন চকীত বহিছে ৰাখিছে এণ্ড ইট ইজ ডুইং ফেণ্টাষ্টিকলি ৱাও সেইকাৰণে ক'ভিড ইজ ওৱান অফ আ চেপ্টাৰ ইন লাইফ কিন্তু ইণ্টেৰিয়ৰ ডিজাইনিং হেড বিন ওৱান অফ আ বিগ ষ্টৰী আমাৰ চবৰে এটা কি পইণ্ট থাকে লাইফত আৰু মোৰ কাৰণে আছিলে যেতিয়া মই গ'ল্ড মেডেল এচিভ কৰিলোঁ এইটো বস্তু মোৰ ফাৰ্ষ্ট ডে অফ দ্য কলেজৰ পৰা আছিলে যে আই ৱান্ট টু এচিভ ছামথিং বিকজ ইণ্টেৰিয়ৰ ডিজাইনিংটো মোৰ কাৰণে এটা চেলেঞ্জ আছিলে যিহেতু মই ফাৰ্ষ্ট গৈ আছিলোঁ অসমৰ পৰা এণ্ড ৱেন আই কভাৰ্ড ইট আপ আই ৱাজ অলমষ্ট 98 পইণ্ট চাম CGPA ফ্ৰম কলেজ অসমৰ ছোৱালী হৈ এণ্ড বিং এন গ'ল্ড মেডেলিষ্ট ডেট টুক আ টাৰ্ণিং পইণ্ট অফ মাই লাইফ যেতিয়া মই বিচাৰিছিলোঁ যে মই অকল মানুহৰ ঘৰ নবনাওঁ আই উইল ক্ৰিয়েট এ লাইফষ্টাইল স্পেচ ডেট পিপল কেন লিভ ব্ৰিথ এণ্ড ইন মোৰ অভাৰ তাতে মই মানুহক দিওঁ শিকাওঁ আৰু জনাওঁ আমাৰ নৰ্থ ইষ্টত কি হয় ইণ্টেৰিয়ৰ ডিজাইন আৰু তাৰ ওপৰত ৰিলেটেবল জবছ গিভিং এমপ্লয়মেণ্ট ৱাজ ওৱান অফ দ্য মেজৰ পাৰ্ট ফৰ মি এজ ৱেল আৰু যিখিনি মই আজি কৰি আছোঁ আই এম ভেৰি হেপী যিখিনিসকল উইমেনে চাই আছে আপোনালোকে ৰিলেটটো কৰিব পাৰিবই চাগে যে এজ এ উইমেন ইটছ আ টেগড ডেট ষ্ট্ৰাগল থাকে বাট ইয়াতে সেই ষ্ট্ৰাগল মেক্স ইউ ভেৰি মাছ ষ্ট্ৰংগাৰ চ' মই যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ পঢ়াৰ পৰা যেতিয়া মই হোষ্টেলত আছিলোঁ মোৰ হোষ্টেলৰ ৰুমমেট ৱাজ ইমান উৎপতীয়া মই আছিলোঁ ষ্টুডিয়াছ সেইকাৰণে মই চিৰিত গৈ পেলাই পঢ়িব লগা হৈছে এইটো নহয় যে মই গ'ল্ড মেডেল জাষ্ট এনে পালোঁ দেৰ আৰ ছ' মেনি ষ্ট্ৰাগলছ এট বিহাইণ্ড ইট ষ্টৰী মই হোষ্টেলত আছিলোঁ বিচৰা মতে ঘৰৰ নিচিনা অফক'ৰ্ছ ফুড বা খানা আমি নাপাওঁ ইউ হেভ টু ৰিয়েলি ৱৰ্ক হাৰ্ড আমাৰ ডিজাইনিঙত বহুত এটা এফৰ্ট থাকে যিখিনি মানুহে এতিয়া ভাবে যে নহয় অকল পেইণ্ট কৰিলে ইণ্টেৰিয়ৰ ডিজাইনিং হয় 3 বছৰে এটা ৰিচাৰ্চ পেপাৰ লৈ পেলাই পঢ়ি পেলাই দিবলৈ এটা দেৰ ইজ এ ষ্ট্ৰাগল চ' ডেট হেজ নট অনলি মেড মি আ ষ্ট্ৰং উইমেন বাট অলছ' হেভ মোক ইমান বস্তু শিকালে যে দূৰৰ ফেমিলিৰ পৰা এজনী পেম্পাৰ্ড ছোৱালী হৈ ঘৰৰ দূৰত থাকি পেলাই পঢ়ি পেলাইও এচিভ কৰি ক্লাছেছো কৰি নিজক মেণ্টেল হেল্থ এটা মেইনটেইন কৰি কেনেকৈ আগবাঢ়ি যাব লাগে দেট ৱাজ ওৱান অফ দ্য মেজৰ টাৰ্ণিং পইণ্ট এজ ৱেল ফৰ মি চ' যিসকল উইমেনে দেখি আছে ভিডিঅ'টো ইট ইজ অলছ' ৰিলেটেবল ৱেন ইউ ইন এন ইণ্ডাষ্ট্ৰি উইচ ইজ মেন ডমিনেটিং বিকজ আমাৰ ইয়াতে ডিল হয় নট অনলি ক্লায়েণ্টছ আমাৰ ডিল হয় আধা ভেণ্ডাৰ্ছ হু আৰ অল মেল মিষ্ট্ৰিজ হু আৰ অল মেল চ' বহুতখিনি এনেকুৱা আহে লাইফত য'ত সিহঁতি ভাবে যে মাইকী মানুহ এজনে কথা পাতি আছে আমিনো কেলৈ শুনিম মিস্ত্ৰীসকলে বেছি বাট ইয়াতে মই মোৰ নিজৰ লিডাৰশ্বিপ কেনেকৈ ওলালোঁ মই কেনেকৈ কথা পাতিলে সিহঁতি মোৰ কথা শুনিব মই এক্সিকিউট কেনেকৈ কৰালোঁ আৰু কামটো প্ৰপাৰলি কেনেকৈ কৰালোঁ ৱাজ আ বিগেষ্ট চেলেঞ্জ ইন দিছ বিকজ সেইটোত মই যদি লুজ কৰিলোহেঁতেন খঙত কৰিলোহেঁতেন নহ'লহেঁতেন তাতে মই নিজৰ মেনিপুলেশ্যন পাৱাৰ ফৰ গুড তাতে মই কেনেকৈ কথা পাতিলে মোৰ নিজৰ কমিউনিকেশ্যন স্কিল লিডাৰশ্বিপ কোৱালিটি এইখিনি বস্তুৱে বহুত কাম দিলে এণ্ড আই থিংক দিছ ৱাজ ছামথিং মোক নিজকে গ্ৰুম আপ কৰালে ইণ্টেৰিয়ৰ ডিজাইনিংটো অকল আহি ঘৰত
পেইণ্ট লগালে নহয় বিকজ যেতিয়া এখন স্লেব কনষ্ট্ৰাকশ্যন হয় আমি তেতিয়াও ৰ'দে বৰষুণে থাকিব লাগে বতাহ বৰষুণ আহিলেও যেতিয়া ফ্লাড হয় গুৱাহাটীত তেতিয়াও মই ঘৰ 2টা বজাতে গৈ পাওঁ ইট ইজ জাষ্ট বিকজ মাই ফেমিলি ইজ ভেৰি মাছ ছাপৰ্টিভ এণ্ড লিবাৰেল আই এম হিয়ৰ টুডে সেইকাৰণে ফেমিলি ছাপৰ্ট ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট ফৰ অল দি উইমেনছ লুকিং ইন টু ইট স্পেচিয়েলি মেনেটো কৰিয়ে লয় মানুহে যিখিনি ভাবে মতা মানুহে স্পেচিয়েলি আই হেভ চিন আহিলে ক'ব যে নহয় নহয় আপোনালোকে যদি বিয়া পাতা হয় মোক সুধিছিলে কোনোবাই আপুনি বিয়া পাতা নেকি মই চ' হাউ ইজ দেট ৰেলিভেণ্ট নহয় যদি আপুনি বিয়া পাতা হয় তেতিয়াহ'লে আমাৰ ঘৰটো কেনেকৈ বনাব আপুনিতো সোনকালে ঘৰ যাব লাগিব আপুনি জানো চাব পাৰিব দেট ৱাজ দ্য বিগেষ্ট কুৱেশ্যন ৱাই নট আজি even though I'm single, I'm still working. If tomorrow I'm married and having kids, I'll still work it. Tenua kimman maike manhoe kaam kori ase. Especially to all the strong women who are doing it. Hats off to you all. Aru moi nijeo kori aso. It's a step learning. But these were the minor challenges that makes you feel a question ki why not? Interior designing is a job even like an architect. Rode borokhone bahirota thakibo libo, sun tano hobo, apuni man dekha dhuniya hoi nathaki. You have to put lot of sunscreen as well. You have to know how to talk. Also be very strict to your own self esteem because jate jodi kunba kotha apunak beya keu koy apuni gom pabo libo keneke kotha revert back korile apunar relationship to still bhalke thakibo you have to also maintain your own dignity so mur karone it is not only my profession it has built me to a different human mur first achievement asle when I came into top 100 designers in India I was just maybe 24 aru mur karone hetu nijok dekha hetu homoyt on the magazine was wow factor the first project of using a veneer to make eta room keneke design korim was just a simple task but he bostute muk iman enhance korile I challenged myself that moi Northeast eta international platform ot loi jam so my first award was in London second was in Spain ei duta bostue muk bahut push korile to make myself more better hekane school ba more bespoke furniture brand muk aru push korile je take this globally so achievements have not only be those award because when I'm there in the stage it gives me a feeling like wow Karishma you did it because ami nijok hodai thank you kobole pahori jao but you know lately I have felt that no I have to be thankful to myself my soul first of course my parents is important friends and all those people have believed me our tar bahire in recognition there our tar bahire there are a lot of national local awards that I have achieved it and it had been a wonderful experience and the most important was the Forbes because Forbes was always a dream from college aro being in beautiful homes and design magazines nijok jeta moi dekhu cover page ot like it was a wonderful feeling and Forbes really really kole etiao he feeling to you know it adds a value I've always believed in manifestation so moi jeta horu asilo I always used to be on the bed and you know kiss around and tell like oh my god I'm the Miss World no doubt he bostute muk eta through design I met a client who asked me to go for a competition and I won Miss Rockstar Congeniality he related it hoi pelai moi bhabilu wow when I have a diversified personality more talent ase why not I get scattered and that's where a gute khini you know as a painter as a designer I'm a tennis player a Bharat Shard holder a gute khini loi pelai Forbes selected me for a platform aru teti I was like wow I mean that was one of a dream because when I see somebody in Forbes you know it was like always an indirect manifestation I wish and I got it advice for all the people young stars je be confident in yourself manhe jodi koy you're a cow you believe it okay I'm a cow but at the end of the day you know you're a human right that's most important because manhe jimane pull koribo you will be moving upward কেতিয়াও grudge হিসাবে লব নালাগে but take it on a very positive way take it like okay if this is something as a feeling that is hurting you turn that into a positivity because once you give it back out to the world it comes back to you aru ekhini mur nijor learnings over past 34 year hisabe mur nijor practices being confident is one part positive approach rati huar agote please take a diary and put down 10 points of what you have learned in the whole day because this will help you to know kaile jodi kiba entrepreneurship jabo mon ase business hold koribo mon ase there are so many internal things hore hore moi gom pona I'll be an interior designer I always wanted to be a doctor so mo gute destiny keneke change hol somehow because I used to paint so during the painting I always used to think oh my god one day my painting will get famous so maybe it was through this way he karone he bostu khini jodi note down kori pele ami rakhu it is not only indirect manifestation it will also help you one day to open it back and see oh my god moi ki likhisilu that can also be much relatable and
please be bold, especially to all the women. I personally feel যে মই বহুত বেছি গুণ্ডি হয় মানুহে মোক কয় the word seems very weird to hear but I'm a very upfront person, a very bold woman as well. In this boldness, it is not that মানুহক উল্টা জবাব দিলে boldness হয়. It is more about standing to your own dignity, your own self-esteem. And when you are a hardworking person and you have achieved everything from your own sweat and blood, and that day, if there is someone telling you, তেতিয়া মানুহে মানে মই পাত্তাই নিদো. Why? Because you know that you have that boldness within you. You have that কষ্ট কৰা এটা ভ্যালু টু yourself. সেইটো কাৰণে মানুহক সেই বস্তুটো এটা লায়ে নিদিও. So সেই বস্তুটো with time So hey bostu with time ahe, and that's where bahut manhe jeta muk khudhe je why are you so bold, this is the answer, because moi actually khatir nokoru manhok jeta lage he manhok nie more life at positive impact dia nai. This is very much not only important for yourself, it is important for what business you will do tomorrow, in your job, in your family, in your friends, in your life as well. So an advice is not just for the profession, for you as a human. Ami sobe life enjoy kori asu, tumalego life enjoy kora, apnalageo korok, kintu yar majot নিজক লৈ পেলাই চলক ইজ ভেৰি ইম্পৰ্টেণ্ট. অলপমান নিজে চেল্ফিছ হ'বই লাগিব, নিজৰ কথা ভাবিব লাগিব, বাট প্লিজ ডোণ্ট হাৰ্ট আদাৰ্ছ. নিজক আমি ভাল পোৱাৰ ক্ষেত্ৰত বহুতে বেলেগক হাৰ্ট কৰে, ইন টাৰ্মছ অফ মে বি ইয়ৰ বয়ফ্ৰেণ্ড, মে বি ইয়ৰ ফ্ৰেণ্ড, মে বি ইয়ৰ কলিগ. সেইটো নকৰিব, বিকজ এজ এ স্পিৰিচুৱেল পাৰ্চন মাইছেল্ফ আই উড চে ডেট ইট কামছ বেক টু ইউ, কৰ্মা. চ' when you are looking ahead ki apnar life to bhal hok, you know, professionally hok, personally hok, jino moi kolu, try working on yourself, be very positive, give love, spread care, affection, you will get that back. Our most important, jodi professionally kunbai bhabise kiba eta bahut beshi approach, you know, eta bhal entrepreneurship ot jabole, so aji porai please try to be very focused. It is not that kaile moi goi pele hom ba moi akol job e korim ba moi akol etue hom, অকমান outside of the box ot bhabibole try korok, tetia he bostu tu hoboge. And if you do not think you are like a horse, it won't work. If more life to story to apnalogor kane relatable hoy, apnalage BizKatha huni thakibo. Thank you.